নমস্কার, আপনালোক সকলকে পুনৰবাৰ গুৰুত্বপূৰ্ণ ভিডিঅ' এটালৈ স্বাগতম জনাইছোঁ। চ' এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকে যি ৰেজিষ্ট্ৰেশ্যন কৰিছিল, আপোনালোক সকলোৱে পুনৰবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু এই কথা অসম চৰকাৰৰ ফালৰ পৰা আজি সদৰি কৰা হৈছে। গতিকে আপোনালোকে কিয় ৰেজিষ্ট্ৰেশ্যন কৰিব লগা হ'ল বা কেতিয়ালৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, সকলোবিলাক কথা এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো যথেষ্টপূৰ্ণ গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, ভিডিঅ'টো শেষলৈ চাই থাকিব। কিন্তু আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো আপোনালোকে 30 ছেকেণ্ড বা 1 মিনিট চাই উল্টা পাল্টা কমেণ্ট এটা কৰি নিদিব, ভিডিঅ'টো শেষলৈ চাই থাকিব। চ' আপোনালোকে যেতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেতিয়া আপোনালোকৰ পৰা কিছুমান ডাটা লোৱা হোৱা নাছিল। আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যনটো বিচৰা হৈছিল যে আপোনালোকে হায়েষ্ট কোৱালিফিকেশ্যন আপোনালোকৰ কি গ্ৰেজুৱেট নে মাষ্টাৰ ডিগ্ৰী আছে নে আপোনালোকৰ কোৱালিফিকেশ্যন কি আছে বা কিছুমানৰ HS বা ডিপ্ল'মা আছে, ঠিক আছে। গতিকে আপোনালোকৰ ডিপ্ল'মা যদি আছে কোনটো ট্ৰেডত বা কি বিভাগত আপোনালোকৰ ডিপ্ল'মা আছে সেইটো এতিয়া বিচৰা হৈছে। লগতে আপোনালোকে যদি ইঞ্জিনিয়াৰিং কৰা আছে আপোনালোকৰ কোনটো বিভাগত ইঞ্জিনিয়াৰিং কৰা আছে, আপোনালোকে মেকানিকেল ইঞ্জিনিয়াৰিং নে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ নে আপোনালোকে যদি মাষ্টাৰ ডিগ্ৰী কৰা আছে আপোনালোকে কোনটো বিষয়ত মাষ্টাৰ ডিগ্ৰী কৰিছে, ফিজিক্স কেমেষ্ট্ৰি নে আপোনালোকে আৰ্টছৰ হয় মাষ্টাৰ ডিগ্ৰী, এনেকুৱা ধৰণৰ কিছুমান ডাটা চৰকাৰে সঠিকভাৱে সংগ্ৰহ কৰাৰ কাৰণে আপোনালোকৰ পৰা পুনৰ ৰেজিষ্ট্ৰেশ্যন কৰিব দিছে, যাতে চৰকাৰে এটা সঠিক তথ্য ল'ব পাৰে যে অসমত কিমানগৰাকী ইঞ্জিনিয়াৰিং আছে, আনএমপ্লয় ইঞ্জিনিয়াৰ আছে, বা অসমত কিমানগৰাকী আনএমপ্লয় পলিটেকনিক আছে বা বিভিন্ন ধৰণৰ পেৰামেডিকেলৰ ডিপ্ল'মা আছে। গতিকে সকলোবিলাক ডাটা চৰকাৰে ভালদৰে ল'বৰ কাৰণে সকলোকে পুনৰবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব দিছে আৰু এই ৰেজিষ্ট্ৰেশ্যন কৰাৰ কথা চৰকাৰে আজি প্ৰেছ মিটৰ জৰিয়তে সন্মানীয় মন্ত্ৰী আমাৰ জয়ন্ত মল্ল ডাঙৰীয়াদেৱে ঘোষণা কৰিছে। গতিকে ভিডিঅ'টোৰ শেষত আপোনালোকে ক্লিপটো চাব পাৰিব। তাৰ আগতে আপোনালোকে আৰু এটা কথা জনাব বিচাৰিছোঁ, আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন জানুৱাৰী মাহৰ পৰা ফেব্ৰুৱাৰী মাহৰ ভিতৰত কৰিব লাগিব বুলি জানিব দিছে। গতিকে শেষত আপোনালোকে ভিডিঅ' ক্লিপটো চাই লওক। আপোনালোকে জানে যে আমাৰ এমপ্লয়মেণ্ট স্কিল ডেভেলপমেণ্ট এণ্টাৰপ্ৰেনাৰশ্বিপ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমি আনএমপ্লয়ড বা আমাৰ যুৱকসকলৰ ৰেজিষ্ট্ৰেশ্যনৰ এটা নিয়ম আছে যে যাক আমি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন বুলি সাধাৰণ অৰ্থত কওঁ। আমি এই এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে আমাৰ ৰাজ্যখনত ভিন্ন শিক্ষাগত অৰ্হতা সম্পন্ন কিমান যুৱক যুৱতী আছে, কিমান আনএমপ্লয়ড আছে, এই গোটেই তথ্যখিনি আমি এই এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনৰ তথ্যৰ পৰা আমি গম পাওঁ। বিগত সময়ত এই ৰেজিষ্ট্ৰেশ্যন আমাৰ চলি আছিল আৰু আমি এই ৰেজিষ্ট্ৰেশ্যনক অনলাইন পৰ্টেললৈকে সেৱা সেতু পৰ্টেলৰ জৰিয়তে অনলাইন কৰিছিলোঁ আৰু যোৱা কিছুদিন ধৰি আমাৰ অনলাইনতে ৰেজিষ্ট্ৰেশ্যন চলি আছিল, যিটো আগতে এমপ্লয়মেণ্ট এক্সচেঞ্জবিলাকৰ অফিচত গৈ মানুহে ৰেজিষ্ট্ৰেশ্যন কৰিছিল। আমি পিছলৈকে ইয়াক অনলাইন পৰ্টেললৈ আনিলোঁ আৰু অনলাইন পৰ্টেলতে আজিকালি সকলোৱে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। কিছুমান স্পেচিফিক কাৰণত য'ত আমাৰ অফলাইনৰ প্ৰয়োজন হয়, যেনেকে NRC ৰিলেটেড কথা হ'ব পাৰে বা অন্যান্য দিব্যাংগজন হ'ব পাৰে, এনেকুৱা কিছুমান স্পেচিফিক কাৰণত আমি অফলাইন ৰেজিষ্ট্ৰেশ্যনো এমপ্লয়মেণ্ট এক্সচেঞ্জত গৈ কৰে। এতিয়া আমাৰ এই অনলাইন পৰ্টেলৰ জৰিয়তে যিটো ৰেজিষ্ট্ৰেশ্যন কৰি আছিলোঁ, এই ৰেজিষ্ট্ৰেশ্যনত আমি আজিৰে পৰা আমি আকৌ ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থা এটা এইকাৰণে কৰিছোঁ যে আমাৰ অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন হৈ থকা গোটেই ব্যৱস্থাটোত কিছুমান ফিল্ড বা স্পেচিফিক কিছুমান ফিল্ডৰ আমাৰ তাত নাছিলে। যেনেকে আমাৰ তাত ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট কিমান আছে, কিন্তু কিমানজন কেমিকেল ইঞ্জিনিয়াৰ, কিমানজন মেকানিকেল ইঞ্জিনিয়াৰ, একেবাৰে স্পেচিফিক। আৰু আজিকালি বহুত নতুন নতুন ফিল্ড ওলাই গ'ল, যি ফিল্ডবিলাকৰ ডাটাটো আমাৰ অত্যন্ত প্ৰয়োজন। সেইকাৰণে আমি এতিয়া অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰি থকা সকলো ৰেজিষ্ট্ৰেশ্যন পঞ্জীয়নভুক্ত যুৱক যুৱতীক আমি আজি এই প্ৰেছ মিটৰ জৰিয়তে আহ্বান জনাইছোঁ যে অহা দুটা মাহ, জানুৱাৰী মাহ আৰু ফেব্ৰুৱাৰী মাহ, এই ৰেজিষ্ট্ৰেশ্যন খোলা থাকিব। ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখলৈকে এই ৰেজিষ্ট্ৰেশ্যন যাতে সকলোৱে